প্রিয়াক্ষী প্রিয়াক্ষী বৰুৱা কলেজত পঢ়ি থকা ছোৱালী যৌৱনেতো কৰিবই খেলি মেলি এওঁ হৈছে প্ৰীতম প্ৰীতম কলিতা এওঁ আকৌ লিখে প্ৰেমৰ কবিতা পিছে প্ৰিয়াক্ষী হৈছে আমাৰ প্ৰীতমৰ বুকুৰ আপোন আৰু সেয়েহে এতিয়া আমাৰ প্ৰীতমে প্ৰিয়াক্ষীক লৈ দেখিছে বহুতো সপোন পিছে এদিনেই সপোনেই যেন কাল হ'লগৈ আমাৰ প্ৰীতমৰ বাবে পিছে কি এই সপোন জানিবলৈ নিশ্চয় আপোনাৰো মন গৈছে নহয়নে বাৰু হয় আৰু সেই হেতুকে আজিৰ এই কাহিনী ভাগি আপোনাক হ'বলৈ আগবঢ়োৱা হৈছে কাহিনী ভাগির নাম হয়েছে কাল স্বপ্ন এই মিস্টেরিয়াস মানে মই তোমাক বহুত দিনৰ পৰা কথা এটা কম কম বুলি ভাবি আছোঁ প্লিজ প্ৰিয়া মই তোমাক ফোনটো বাৰু তাই কাটি দিলে যিকোনো প্ৰকাৰে হ'লেও আজি তাইক মোৰ মনৰ কথাটো ক'বই লাগিব ফোনত ক'লেতো তাই যিহেতু লাজ কৰিব মেছেজতে কৈ ঠিক হ'ব Yeah!
নাম নহয়, মোৰ প্ৰাণত প্ৰতিটো উশাহ আছিলে তাই। প্ৰিয়া, মোৰ প্ৰতিটো সপোন ৰংতলিকাৰে আতংকাৰীকৈ সজাই তুলিছিলে তাই। আৰু সেইদিনা মোৰ দুচকুত যেন সম্পূৰ্ণ কাল ৰূপে ভাগি আহিছিল তাই। মই এতিয়াও আছো বাচ্চাই। প্ৰিয়া, তুমি আহিবা বুলি মই এতিয়াও আছো বাচ্চাই। এতিয়াও আছো বাচ্চাই।